হেল্ল' ডেয়াৰ ষ্টুডেণ্ট ৱেলকাম টু দ চেনেলটো আজি তোমালোকৰ কাৰণে এটা ম'ষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন লৈ আহিছোঁ যিটো হৈছে তোমাৰ ইডুকেশ্যন চেপ্টাৰৰ লেচন চেভেন যিটো আমাৰ মধ্যমা ওলাব লাগে যিমান পাৰোঁ সহজ লেংগুৱেজ আছে তোমালোকক একেবাৰে বুজাই দিবলৈ চেষ্টা কৰিম তো ভিডিঅ'টো শেহলৈকে চাই থাকা যদি ভিডিঅ'টো ভাল লাগে তেতিয়া লাইক কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব তো বলক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এতিয়া আমাৰ মধ্যমা কৰিবলৈ হ'লে আমাৰ প্ৰথমতে এটা বস্তু তোমালোকৰ মনত ৰাখিব লাগিব হনচৰি বাৰম্বাৰ এটা এটা কি আমাৰ এক্সট্ৰা কৰিব লাগে ঠিক আছে তো আমাৰ মধ্যমা কৰিবলৈ হ'লে ট'টেল গড় কেইটা বনাব লাগে ট'টেল তিনিটা গঁড় বনাব লাগে তো ইয়াত চোৱা হনচৰি বাৰম্বাৰ এটা এইকেইটা কেনেকুৱা হৈছে আমাৰ ক্লাছ টেনত আছিলে ওপৰৰ ফালে বাঢ়ি গৈছিলে কিন্তু আমাৰ যিটো টুৱেল্ভত যিটো আছে সেইটো কি হ'ব তলৰ পৰা বাঢ়ি যায় তো ইয়াত বাৰম্বাৰ এটা দিয়া আছে আগত লিখি ল'বা ইয়াৰ নিকুৱেল ফৰ্টি দিয়া আছে আমি লিখা নাই পাহৰি গৈছিলোঁ চ' এন মানে হৈছে এইখিনি ডোটেল যোগফল কিমান হৈছে ফৰ্টি ত' চোৱা আমাৰ এইটো হঞ্চ শিক বাৰম্বাৰ তাৰ মানে কি প্ৰথমটো যি আছে সেইটো লিখিবা তলৰ পৰা কাউণ্টি কৰিবা এতিয়া এইটো এক এইটো এক আৰু এইটো এক মানে ক্ৰছ যোগ কৰিবা এক আৰু এক মিলি পেলাই কিমান হয় দুই এইটো টো আৰু দুইৰ লগত পাঁচ যোগ কৰিলে কিমান হয় ছেভেন ছেভেনৰ লগত পাঁচ যোগ কৰিলে কি হয় টুৱেল্ভ টুৱেলভৰ লগত ইলেভেন যোগ কৰিলে টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰীৰ লগত নাইন যোগ কৰিলে থাৰ্টি টু থাৰ্টি টুৰ লগত ফ'ৰ যোগ কৰিলে থাৰ্টি ছিক্স থাৰ্টি ছিক্সৰ লগত তিনি যোগ কৰিলে থাৰ্টি নাইন থাৰ্টি নাইনৰ লগত এক যোগ কৰিলে ফৰ্টি ত' তেনেকৈ আমাৰ বৃদ্ধি হ'ব আৰু চাবা ইটো সংক বাৰ এটা একবাৰ লা ওপৰৰ সংখ্যা আৰু আমাৰ বাৰম্বাৰ এটা ট'টেল মান এন মান কি হ'ব লাগিব সমান হ'ব লাগিব তেতিয়াহে আমাৰ শুদ্ধ হ'ব এইটোৰ মান আৰু এইটোৰ মান কি হ'ব লাগিব সদায় সমান হ'ব লাগিব ত' এতিয়া আমাৰ কি কৰিব লাগে মধ্যম শ্ৰেণী ওলাব লাগে ত' মধ্যম শ্ৰেণী আমাৰ কেনেকৈ ওলাম যে প্ৰথমতে কি কৰিবা এন বাই টু কাউণ্ট কৰিবা এনৰ এন মানে কিমান হৈছে ফৰ্টি ফৰ্টিক যদি আমি দুই এৰে হৰণ কৰোঁ হ'ব কিমান টুৱেণ্টি ত' এতিয়া টুৱেণ্টি টুৱেণ্টি মিনচ তুমি টুৱেণ্টি ইয়াত বিচাৰিবা টুৱেণ্টি টু ইয়াত ক'ত আছে চোৱা টুৱেণ্টি টু নাই টুৱেণ্টিতকৈ কি আছে ডাঙৰ আছে এইটো আছে টুৱেণ্টিতকৈ কি ডাঙৰ ত' এইটো যিটো সংখ্যক হ'ব এন বাই টু আমাৰ চাব লাগিব এই সংক্ৰান্ত বাৰ বাৰটাৰ ভিতৰত যে টুৱেণ্টি বা তাতকৈ ডাঙৰ কোনটো আছে টুৱেণ্টি বা তাতকৈ ডাঙৰ কোনটো আছে টুৱেণ্টি থ্ৰী আছে তো এইটো যিটো আছে এইটো হৈছে আমাৰ কি হ'ব মধ্যমা শ্ৰেণীটো হ'ব ঠিক আছে এতিয়া চোৱা ইয়াত কি আছে ইয়াত কি কি পাই গৈছোঁ ইয়াত তো ইয়াত আমাৰ এন বাই টু পাইছোঁ আমাৰ ইয়াৰ পৰা আমি কি ওলাম এলৰ মানে ওলাম এল মানে হৈছে মধ্যমা যিটো শ্ৰেণী আছে এইটো নিম্নসীমা হ'ব কিন্তু ইয়াত তোমালোকে এটা কথা মনত ৰাখিবা ক্লাছ টেনত যিটো সংখ্যা নিম্নসীমা থাকে সেইটোৱেই হয় কিন্তু আমাৰ যিটো আমাৰ টুৱেলভত আছে এডুকেশ্যন চেপ্তাৰত এইটো কি হ'ব ইয়াৰ পৰা যিটো নিম্নসীমা আছে তাৰ পৰা জিৰ' পইণ্ট ফাইভ কমি যাব মানে কি হ'ব ফিফটি ফাইভ মানে আছে তাৰ পৰা যোন জিৰ' পইণ্ট ফাইভ কমি যায় হ'ব কিমান ফিফটি ফ'ৰ পইণ্ট ফাইভ এইটো হ'ব আমাৰ এলটমান ত' এলটমেণ্ট হ'ব ফিফটি ফ'ৰ পইণ্ট ফাইভ ত' আমাৰ ক্লাছ টেনৰ পৰা অলপ ডিফাৰেঞ্চ ত' এইটো মানে অলপ মনত ৰাখিব লাগে ঠিক আছে এতিয়া চোৱা নেক্সট নেক্সট এন এন বাই টু ইয়াতো আছে এফ মানে কি এফ মানে চি এফ একেই এপ মানে হ'ল যিটো ভনচীৰ বাৰম্বাৰটা মানে মধ্যম শ্ৰেণীটো আছে তাৰ পূৰ্বৱৰ্তী মানে আগৰটো আগৰটো হ'ব তোমাৰ কেপিটেল এফ আৰু যিটো বাৰম্বাৰ এটা আছে এইটো হ'ব তোমাৰ এফ এম সদায় যিটো আমাৰ মধ্যম শ্ৰেণীৰ ভিতৰত আছে সেইটোৰ এফ এম ত' ইয়াত চোৱা এফ এমৰ মান হৈছে তোমাৰ ইলেভেন আৰু কেপিটেল এফৰ মান হৈছে মানে কেপিটেল এফ ইয়াত লিখা আছে কিতাপত ত' আগত আছিলে চি এম ত' ইয়াত কিমান কেপিটেল এফ যিটো আমাৰ সঞ্চ বাৰ্তাৰ মান পাইছে তাৰ আগতো মানে হৈছে পূৰ্বৱৰ্তী টুৱেলভেলি আমাৰ ওলাই গৈছে এতিয়া চোৱা আমাৰ কি ওলাব লাগে মধ্যম ওলাব লাগে তো কেনেকৈ ওলাবা তো আৰু এটা বস্তু আছে আমাৰ আই আই মানে কি আই মানে হৈছে চেনী দৈৰ্গ তো আই মানে হৈছে তোমাৰ এই দুটাৰ মাজৰ মাজত সংখ্যাকেইটা কি কি আছে ফিফটি ফাইভ ফিফটি ফাইভৰ পৰা ফিফটি নাইনলৈকে কি কি আছে ফিফটি ছিক্স ফিফটি চেভেন ফিফটি এইট ফিফটি নাইন ট'টেল কেইটা আছে পাঁচটা আমাৰ আগতে এই দুটাৰ মাজত গেপ ল'ব লাগে এতিয়া চেনী দৈৰ্গ মানে ফিফটি ফাইভৰ পৰা ষ্টাৰ্ট কৰি ফিফটি নাইনলৈকে কেইটা আছে একটা দুটা তিনিটা চাৰিটা পাঁচটা তো কিমান হ'ল পাঁচ তো এতিয়া আমাৰ এই গোটেইখিনি বহাই পেলাই আমাৰ কি কৰিব লাগে অংশ কৰিব লাগিব তো তোমালোকে এইখিনি নোটছ পৰা এইখিনি লিখিব ত' এতিয়া আমাৰ মধ্যমাৰ ফৰ্মুলা কি আছিলে মধ্যমা ইকুৱেল কি আছিলে এম ইকুৱেল চৰি এল প্লাছ কি আছিলে এন বাই টু মাইনাছ এফ ডিভাইডেড বাই কিমান হৈছে এফ এম এফ হয় এফ এম হল ইন টু আই চ' ইয়াত মানকেইটা বহাই দিয়া এল মানে হৈছে কিমান আছিলে ফিফটি ফ'ৰ পইণ্ট ফাইভ তাৰপিছত প্লাছ এন বাই টু এন মানে হৈছে তোমাৰ ট'টেল কিমান আছিলে ফৰ্টি আছিলে ফৰ্টিক দুহেজাৰ ডিভাইড লৈ কিমান হৈছে টুৱেণ্টি মাইনাছ এফ মানে হৈছে সঞ্চয়ী বাৰম্বাৰ তাৰ পূৰ্বৰ্তী মানে আগতটো কি আছিলে আগতো আছিলে তোমাৰ এই টুৱেলভ আছিলে তাৰপিছত তোমাৰ এফ এম মানে বাৰম্বাৰ এটা কিমান বাৰম্বাৰ এটা আছিল তোমাৰ ইলেভেন ইন্টু সিহঁতৰ মাজৰ মাজৰ ৰেঞ্জ কিমান ৰেঞ্জ হৈছে তোমাৰ ফাইভ আছিলে আই শ্ৰেণী দুৰ্গ তো চোৱা এইখিনি প্লাছ আৰু এইখিনি এটা পদ এইটো এটা পদ ত' এইখিনি আগতে কৰি লওঁ এইখিনি যি আছে তাকে লিখি থৈ দিয়া প্লাছ টুৱেণ্টিৰ পৰা টুৱেণ্টিৰ পৰা টুৱেলভ ক'লে কিমান হ'ব এইট বাই ইলেভেন ইনটো এইটো ফাইভটো পূৰণ কৰি দিয়া ফাইভ ঠিক আছে ফিফটি ফ'ৰ ইন্টু ফাইভ প্লাছ আঠ পাঁচগুণ কিমান আঠ পাঁচ গুণ হ'ব চল্লিছ ডিভাইড বাই কিমান ইলেভেন এতিয়া এইটো হৰণ কৰি দিয়া ফৰ্টিক ইলেভেন দি হৰণ কৰিলে কিমান হয় ইলেভেন তিনি গুণ থাৰ্টি থ্ৰী তাৰপিছত তোমাৰ নামিব চেভেন পইণ্ট দি দিয়া অট'মেটিক শূন্য হৈ যাব দশমিক দিয়াৰ লগতে শূন্য হৈ যায় তো ইলেভেন ছিক্স যে কিমান ছিক্সটি ছিক্স নামিব তিনি তো আৰু দৰকাৰ নাই নালাগে থ্ৰী পইণ্ট ছিক্স লিখি দিয়ে আৰু ফাইভ ফ'ৰ পইণ্ট ফাইভ প্লাছ থ্ৰি পইণ্ট ছিক্স এতিয়া এই দুটা প্লাছ কৰা তো এই দুটা প্লাছ কৰিবা চোৱা ফিফটি ফ'ৰ পইণ্ট ফাইভ এই দহমিকৰ চিধা চিধি দহমিক দিবা এই দহমিকৰ সেইফালে লেফ্ট ৰাইট চাইডত আছে ছিক্স আৰু দহমিকৰ লেফ্ট ছাইডত আছে থ্ৰী তো এতিয়া প্লাছ কৰি দিয়া দুটা ত' ইলেভেনে ওৱান থাকে এক ত' চাৰি আৰু তিনি কিমান সাত আৰু একে কিমান আঠ ত' পাঁচ আছে পাঁচ এইটো দশমিক নমাই দিয়া ফিফটি এইট পইণ্ট এইট ফিফটি এইট পইণ্ট ওৱান চৰি এইটো হৈছে আমাৰ এন্সাৰ তো এনেকৈ তোমালোকে কৰিবা এইখিনি আছিলে আমাৰ মধ্যম শ্ৰেণী ত' তোমালোকে নেক্সট ক্লাছত আমাৰ যিবিলাক আছে চতুৰ্থ বিচ্ছুতি তাৰপিছত তোমাৰ আৰু আছে পাইচিত্ৰ আছে তাৰপিছত আছে তোমাৰ গঁড় গঁড় ওলাব লাগে মানে মাদ্য ওলাব লাগে বহুলোক ওলাব লাগে তো সেইখিনিও তোমালোকে সহজভাৱে তোমালোকৰ যিমান পাৰোঁ সহজ জলদি তোমালোকৰ কাৰণে ভিডিঅ'টো আপলোড কৰিবলৈ চেষ্টা কৰিম